ছাৰ বোপাই তই যে অসমীয়া গানত মিলাইছ ঠিকে আছে, কিন্তু আকৌ তলফালে যে এই নুনুটো যে হিলাইছ এইটো কি? ছাৰ বোপাই তই হিয়াখন থপাৰ আগত এই নিজৰ থোপাটো যে হিলা বন্ধ কৰ। মোৰ অকল মই এটা কথা বুজি নাপাওঁ, আজিকালি মানে ইনষ্টাগ্ৰামত ছোৱালীবিলাকে ডাঙৰ ডাঙৰ পেট আৰু ল'ৰাবিলাকে ছেট মানে উলিয়ালে হয় নেকি? এই চতিয়াই আকৌ লিখিছে ভিডিঅ'ত কিবা দেখিলা নাই? আমি দেখিলোঁ আকৌ তোৰ ভাগৰ এইটো যে হিলি থকাত। ছাৰ তই ভাল পালে নহ'ব, তোকো ভাল পাব লাগিব, আৰু তোক যে ভাল পাব মোৰ সন্দেহ হৈছে, কাৰণ তই যিটোহে এই ডাঙৰ হিলাও যদি অনাৰ পিছত মিয়া খুলি ফেলাব যদি মিলাও কি হ'ব? বৰ্তমান আপোনালোকে ভাবিছে নেকি ই অকল যে অসমীয়া গানতে যে মিলাই আৰু তলফেলে হিলাই? নহয়, ই হিন্দী গানতো মিলাই। তেনে দেৰি নকৰি ভিডিঅ' আৰম্ভণি কৰোঁ। ই যে যিটো হিলাইছে হাতী সুৰ, মই তাকে ভাবিছো আমাৰ এইফালে যে নাইকিয়া হৈ গৈছে মাইকী ছোৱালীবিলাক ইয়ে কৰে চুৰ। চাহ বোপাই তোৰ ভাগৰ যদি থাকিবলৈ নাই এই নুনুটো দম, তোক কিনো কম ভচৰি কি নহ'লে কেঁচা কলি যে আকৌ লাজ নকৰিব, সঁচা কথা ক'ব। ভিডিঅ' চাই কেনেকুৱা লাগিল? যদি ভাল লাগিছিল লাইকটো যদি কৰা লাইকটো কৰি দিয়ক, আৰু ধুনীয়াকৈ এটা কমেণ্ট কৰি জনাব। আৰু যদি ভাল লাগিছিল চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব, আৰু বেল আইকনটো অল কৰি দিব যাতে নেক্সট যিটো ভিডিঅ' আপলোড কৰোঁ আপোনালোকৰ মোবাইলত গৈ সোমায় সেইবাবে বেল আইকনটো অল কৰি দিব। আৰু আজিলৈ ভিডিঅ' এৰিছোঁ, জয়া অসম। কিন্তু ভিডিঅ'টো শ্বেয়াৰ কৰিব পাহৰি নাযাব। সাৱধান হওক, সতৰ্ক হওক, সকলোৱে হাঁহি থাকক আৰু হওঁ হৈ থাকক। কি ঠিক কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে। ধন্যবাদ।